নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৱে ভালে আছে। তো আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম নিযুত মইনা আঁচনি সম্পৰ্কে। হয় বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ এটি অভিলাষী আঁচনি নিযুত মইনা আঁচনি, যোনটো আঁচনিৰ যোগেদি আচলতে নাৰী শিক্ষাৰ সবলীকৰণৰ বাবে মুখ্যমন্ত্ৰী মহোদয়ে প্ৰচেষ্টা কৰিছে, য'ত আমাৰ হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ ছাত্ৰীসকলক মাহেকত 1000 টকা আৰু যি আমাৰ গ্ৰেজুৱেশ্যনৰ কাৰণে BA, BHC নাইবা বিকমৰ কাৰণে যিবিলাক গাৰ্লছ ষ্টুডেণ্টে এডমিশ্যন লৈছে ফাৰ্ষ্ট ইয়েৰ, তেখেতসকলক 1250 টকা আৰু যিবিলাক যিবিলাক ছাত্ৰীয়ে মাষ্টাৰ ডিগ্ৰী কৰি আছে তেওঁলোকক মাহেকত 2500 টকাকৈ সাহাৰ্য দিম বুলি ঘোষণা কৰিছে। তো সেই বিষয়ে ইতিমধ্যে চৰকাৰে আনুষ্ঠানিকভাৱে ফৰ্মসমূহ বিতৰণ কৰিছে। তো সেই ফৰ্মসমূহ কেনেকৈ ফিল আপ কৰিব লাগিব, আহক আমি আপোনালোকক ষ্টেপ বাই ষ্টেপ বস্তুখিনি দেখাই দিওঁ, যাতে ফৰ্মখন ফিল আপ কৰোঁতে কোনো ধৰণৰ ভুল নহয়। তো আহক আমি এখন এখনকৈ আপোনালোকক দেখাই দিওঁ। তো প্ৰথমতে চাওক, আমি প্ৰথমতে যোনখন লৈছোঁ হায়াৰ ছেকেণ্ডেৰী ফৰ্ম, অৰ্থাৎ ফাৰ্ষ্ট ইয়াৰ ছাত্ৰীসকলে কেনেদৰে ফৰ্মটো ফিল আপ কৰিব লাগিব। তো ফৰ্মখন ফিল আপ কৰাৰ আগতে ইয়াতে চাব, প্ৰথমতে দিয়া আছে ARN নাম্বাৰ। এই নাম্বাৰটো কিন্তু আপোনালোকে ভৰাব লাগিব। কি কৈছে, এজ পাৰ দৰ্পণ পৰ্টেল, যেতিয়া আপোনালোকে কি কৰিছিলে দৰ্পণ পৰ্টেলৰ থ্ৰুদি এডমিশ্যন লৈছিলে, তেতিয়া যোনটো আপোনাৰ ARN নাম্বাৰ জেনেৰেট হৈছিল সেই নাম্বাৰটো ইয়াত ভৰাব লাগিব। তাৰপিছত চাওক, ইয়াতে মই কিছুমান ফিগাৰ ডেমো হিচাপে লৈছোঁ, য'ত নামবিলাক নাইবা ডেট অফ বাৰ্থ, দেউতাৰ নাম, এইবিলাক মই আপোনালোকক বুজাৰ সুবিধাৰ কাৰণে লৈ লৈছোঁ। তো আপোনালোকে চাব, আপোনালোকৰ নিজৰ সুবিধা মতে এইখিনি ভৰাই যাব। প্ৰথমতে নেম অফ ষ্টুডেণ্ট, তো ইয়াতে নেম অফ ষ্টুডেণ্টজনীৰ ছোৱালীজনীৰ নামটো ইয়াতে লিখিব। মই ইয়াত চিতা শইকীয়া বুলি দিছোঁ। তাৰপিছত আহিল মেৰিচিয়েল ষ্টেটাছটো সদায় ছিংগলে হ'ব। যদিহে আপুনি মেৰিট বুলি দিয়ে তেতিয়া কিন্তু এই আঁচনিৰ ধৰণখিনি আপোনালোকে লাভ নকৰে। তাৰপিছত ডেট অফ বাৰ্থ, ইয়াতে ধুনীয়াকৈ ডেট অফ বাৰ্থটো ভৰাব। তাৰপিছত নেম অফ ফাদাৰ অৰ মাদাৰ অৰ গাৰ্জেন, ইয়াতে গাৰ্জেনজনৰ নামটো ভৰাব। তাৰপিছত আহিল ৰিলিজিয়ন, ইয়াতে ধৰ্মটো দিব। তাৰপিছত আহিল 6 নম্বৰ মোবাইল নাম্বাৰ, ইয়াত কিন্তু এটি ভেলিড মোবাইল নাম্বাৰ লাগিব, মোবাইল নাম্বাৰটো দিব। তাৰপিছত এড্ৰেছটো দিব, ইয়াত গাঁৱৰ নামটো দিব, ইয়াতে পিন নাম্বাৰ যোনটো থাকে আপোনাৰ সেইটো দিব। তাৰপিছত আহিল ব্লক অৰ মিউনিচিপাল অৰ টাউন কমিউনিটি যদি থাকে, ইয়াতে ব্লকৰ নামটো দিব। তাৰপিছত আহিল পুলিচ ষ্টেচন, এইখিনিত পুলিচ ষ্টেচনটো ভৰাই দিব। ইয়াতে ডিষ্ট্ৰিক্টৰ নামটো ইয়াত হ'ব। তাৰপিছত আধাৰ কাৰ্ডৰ নাম্বাৰ যদি থাকে, ইফ এভেইলেবল বুলি কৈছে, তো ইয়াতে আধাৰ নাম্বাৰটো ভৰাই দিব। তাৰপিছত আহিল নেম অফ LAC, অৰ্থাৎ সমষ্টিৰ নামটো কিন্তু ইয়াতে ভৰাব লাগিব। তাৰপিছত চাওক B নম্বৰ এডুকেশ্যন ডিটেইলছ, তো এডুকেশ্যন ডিটেইলছত আপুনি ভৰাব নেম অফ ইনষ্টিটিউশ্যন ফ্ৰম হুইচ ইউ হেভ পাছড, অৰ্থাৎ আপুনি ক্লাছ 10 অৰ্থাৎ মেট্ৰিক যোনখন স্কুলৰ পৰা পাছ কৰি আহিছে সেই স্কুলখনৰ নাম কিন্তু ইয়াতে ভৰাব লাগিব। তাৰপিছত আহিল লাষ্ট এক্সামিনেশ্যন পাছড, তো যেতিয়া আপুনি ফাৰ্ষ্ট ইয়েৰত নাম লগাইছে হাই ছেকেণ্ডেৰী, অভিয়াছলি আপুনি লাষ্ট এক্সামিনেশ্যন কি পাছ কৰিছে, HSLC অৰ্থাৎ মেট্ৰিক। তো ইয়াত বছৰটো ইয়াত দিব আৰু ৰোল নম্বৰ কিমান আছিল ইয়াত দি দিব। তাৰপিছত আহিল নেম অফ ইনষ্টিটিউশ্যন কাৰেণ্টলি এনৰল্ড ইন, বৰ্তমান আপুনি কোনখন কলেজত এডমিশ্যন লৈছে তাত কিন্তু ইয়াত সেইখন ইনষ্টিটিউশ্যনৰ নামটো ইয়াত ভৰাব লাগিব। এইখিনি ভৰোৱাৰ পিছত তাৰপিছত আহিল বেংক ডিটেইলছ, 1 নম্বৰ একাউণ্ট নম্বৰ, ইয়াতে একাউণ্ট নম্বৰটো ভৰাব লাগিব। তাৰপিছত আহিল 2 নম্বৰ IFSC কোড, যদি SBI হয় তেতিয়াহ'লে SBIN বুলি থাকে, কানাড়া বেংকৰ হ'লে তেনেকৈ থাকিব, ইয়াত আপোনালোকে IFSC কোডটো ভৰাব। 3 নম্বৰ একাউণ্ট হোল্ডাৰ নেম, ইয়াতে যিহেতু চিতা শইকীয়া হয় ফৰ্ম ফিল আপ কৰি আছে ছোৱালীজনী, তো তাইৰ নামটোৱে হ'ব ইয়াত। তাৰপিছত আহিল বেংক নেম, ইয়াত বেংকৰ নামটো লিখিব লাগিব যোনটো বেংকৰ পাছবুক হয়। তাৰপিছত বেংকৰ ইয়াতে ব্ৰাঞ্চ নেমটো লিখিব। তাৰপিছত এইখিনিত কিন্তু ছিগনেচাৰ অফ ষ্টুডেণ্ট, ইয়াত ষ্টুডেণ্টজনে ছিগনেচাৰ কৰিব ইয়াতে। তাৰপিছত ইয়াত আহিল ছিগনেচাৰ অফ পেৰেণ্ট অৰ গাৰ্জেন, ইয়াত গাৰ্জেনে ছিগনেচাৰ কৰিব। তাৰপিছত এইখন যোনটো আপোনালোকে হেড অফ ইনষ্টিটিউশ্যন, এইখন যোনখন কলেজত আপুনি এতিয়া পঢ়ি আছে সেই কলেজৰ প্ৰিন্সিপালজনে কিন্তু ইয়াতে চাইন কৰিব নাইবা চিল মুখৰ মাৰিব। তো এইখিনি আছিল হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ ছাত্ৰীসকলৰ কাৰণে। তো ইয়াতে আৰু এটা ফৰ্ম আছে যোনটো হ'ল আপোনাৰ ফাৰ্ষ্ট ইয়েৰ BA BSc বিকমৰ। তো ঠিক একেধৰণে ইয়াতে আপোনালোকে চাব পাৰে ফৰ্মখন তেনেকৈ ফিল আপ কৰিব, কিছু সাল সলনি আছে। তো ইয়াতে প্ৰথমখিনি একেই হ'ব, নেম আপোনাৰ যোনটো নাম হয় ইয়াতে নামটো হ'ব, মেৰিচিয়েল ষ্টেটাছটো ছিংগলে হ'লে ভাল আৰু তেতিয়াহ'লে পইচাখিনি পোৱাত সুবিধা হয়। 3 নম্বৰ ডেট অফ বাৰ্থটো লিখিব। 4 নম্বৰ ফাদাৰ নেম, মাদাৰ নেম, গাৰ্জেনৰ নামটো ইয়াত হ'ব।
5 নম্বৰ ৰিলিজিয়নটো ইয়াতে হ'ব 6 নম্বৰ মোবাইল নাম্বাৰটো দিব লাগিব 7 নম্বৰত কি আছে এড্ৰেছ তো আপোনাৰ ভিলেজৰ নামটো ইয়াত দিব ইয়াত পিন নাম্বাৰ দিব ইয়াতে আপোনাৰ ব্লক নেম ইয়াতে আপোনাৰ কি হ'ব পুলিশ ষ্টেচনৰ নামটো ইয়াত হ'ব ইয়াত ডিস্ট্ৰিক্ট কি হয় ডিস্ট্ৰিক্ট লিখিব লাগিব আৰু যদি আধাৰ কাৰ্ড থাকে এটো আধাৰ কাৰ্ড নাম্বাৰ ইয়াত বহাব লাগিব তাৰ পিছত আহিল এলএসি অৰ্থাৎ সমষ্টিৰ নামটো কিন্তু ইয়াত আপুনি ভৰাব লাগিব মই ইয়াত যেহেতু ৰাজামায়ং বুলি দিছিলো ভিলেজ তো ইয়াতে মই মৰিগাঁও ডিস্ট্ৰিক্টৰ জাগিৰোড সমষ্টিৰ বিষয়ে ইয়াতে মই ডেমো দিয়াৰ কাৰণে চেষ্টা কৰিছো তাৰ পিছত আহিল নাম্বাৰ বি এডুকেশ্যন ডিটেইলছ ঠিক আগৰ দৰে এডুকেশ্যন ডিটেইলছ এটা সব সেমে হ'ব নেম অফ দ্য ইনষ্টিটিউচন ফ্ৰম হুইচ পাছড তো তুমি কোনখন স্কুলত পঢ়া নাই বা কোনখন ইনষ্টিটিউচনৰ পৰা হাই সেকেন্ডাৰী পাছ কৰি আছে সেইখিনি ভৰাব লাগিব লাষ্ট এক্সামিনেশ্যন পাছ যেহেতু আপুনি বিএ বা বিকমত নাম লগাইছে তেতিয়াহ'লে আপুনি লাষ্ট হায়াৰ সেকেন্ডাৰী এক্সামে পাছ কৰি আহিছে তাৰ পিছত কোনটো বৰ্ষত পাছ কৰিছে ইয়াত দিব আৰু ৰোল নাম্বাৰটো ইয়াত দিব তাৰ পিছত আহিল নেম অফ ইনষ্টিটিউচন কাৰেন্টলি এনৰোল তো বৰ্তমান আপুনি কোনখন কলেজত পঢ়ি আছে সেইখন কিন্তু ইয়াতে ভৰাব লাগিব তাৰপিছত নেম অফ ইউনিভাৰ্চিটি কোনটো ইউনিভাৰ্চিটিৰ আন্ডাৰত আপুনি এডমিশ্যন লৈছে তো আমাৰ বেছিভাগ গুৱাহাটী ইউনিভাৰ্চিটি হয় তো মই ইয়াত গুৱাহাটী ইউনিভাৰ্চিটি দিছোঁ যদিহে আপোনালোকে বেলেগ ইউনিভাৰ্চিটিৰ আন্ডাৰত কৰি আছে তেতিয়া কিন্তু তাতে ইউনিভাৰ্চিটিৰ নামটো দিব লাগিব তাৰ পিছত আহিল 5 নম্বৰটো চাওক এটো অলপ বেলেগ হয় 5 নম্বৰত আছে সামাৰ্থ ৰেজিষ্ট্ৰেচন নাম্বাৰ আমি ঠিক যেনেকে হাই সেকেন্ডাৰী এডমিশ্যন লওঁতে দৰ্পণ পৰ্টেলত ৰেজিষ্ট্ৰেচন কৰিছো ঠিক তেনেকে কিন্তু আমি যেতিয়া বিএ বিকম নাইবা বিএসসি এডমিশ্যন লওঁ তেতিয়া কিন্তু সামাৰ্থ পৰ্টেলত কি কৰো আমি ৰেজিষ্ট্ৰেচন কৰিব লাগে আৰু তাত এটা ৰেজিষ্ট্ৰেচন নাম্বাৰ ওলাই সেই ৰেজিষ্ট্ৰেচন নাম্বাৰটো ইয়াত ভৰাব লাগিব যদি আপোনালোকে কেনেকে সামাৰ্থ ৰেজিষ্ট্ৰেচন নাম্বাৰটো উলিয়াই নাজানে তেতিয়া কমেন্টত জনাব মই আন এটা ভিডিঅ'ত কেনেকে ৰেজিষ্ট্ৰেচন নাম্বাৰটো সামাৰ্থ ৰেজিষ্ট্ৰেচন নাম্বাৰটো উলিয়াই সেই বিষয়টি ভিডিঅ' বনাই দিম 5 নম্বৰ তাৰ পিছত চাও সি নম্বৰ বেংক ডিটেইলছ তো ইয়াতে বেংক ডিটেইলছ ঠিক একেদৰে দিব লাগিব প্ৰথমতে একাউন্ট নম্বৰ 2 নম্বৰ আইএফএসসি কোড 3 নম্বৰ একাউন্ট হোল্ডাৰ নেম যেহেতু কবিতা ডেকাৰ ফৰ্মখন ফিল আপ কৰি আছে সেইকাৰণে কবিতা ডেকা বুলি দিছে তাৰ পিছত 4 নম্বৰ বেংক নেম ইয়াতে যি আছে আপোনাৰ বেংক হেতু দিব ব্ৰাঞ্চ নেমটো ইয়াতে হ'ব তাৰ পিছত ঠিক একেদৰে ইয়াতে ষ্টুডেন্ট জনৰ সিগনেচাৰ ইয়াতে গাৰ্জেনৰ সিগনেচাৰ আৰু ইয়াত কিন্তু হেড অফ ইনষ্টিটিউচনৰ যোনজন প্ৰিন্সিপাল বা হেডমাস্টাৰ জনে থাকক তেখেতৰ ইয়াত সাইনটো লাগিব সালে বন্ধু-বান্ধৱীসকল এইখিনি আছিল যি আমাৰ নিযুত মইনা আঁচনি ফৰ্ম ইতিমধ্যে চৰকাৰে বিতৰণ কৰিছে তো আপোনালোকে কি কৰিব ফৰ্মখন ফিল আপ কৰোঁতে সাৱধানতা অৱলম্বন কৰিব আৰু মই ঠিক যেনেদৰে দেখাই দিছো ঠিক তেনেদৰে ধীৰে হস্তে আৰু ঠাণ্ডা মগজুৰে আপোনালোকে ফিল আপ কৰিবৰ কাৰণে চেষ্টা কৰিব যাতে ভুল নহয় কাৰণ ভুল হ'লে আপুনি যোনটো আঁচনিৰ ধনখিনি এই ধনখিনি পোৱাত কিন্তু অসুবিধা হ'ব পাৰে তো এইখিনি আছিল ভিডিঅ'টো তো ভিডিঅ'টো আৰু দীঘল নকৰো যদিহে কিবা থাকে কমেন্ট কৰিব আৰু আশা কৰিছো ভিডিঅ'টো ভাল লাগিছে যদিহে ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু লগৰ বন্ধু-বান্ধৱী যাতে সহায় হয় তেওঁলোকেও যাতে ফৰ্মখন ফিল আপ কৰিব পাৰে সকলোৰ লগত এবাৰ শেয়াৰ কৰি দিব আৰু যদিহে আপুনি গাৰ্জেন হয় ভিডিঅ'টো চাই আছে তেতিয়া হলে আপোনাৰ যে ছোৱালী বিলাকে আসলতে এই আঁচনিটো পাব তো তেখেতসকলৰ লগত ভিডিঅ'টো শেয়াৰ কৰিব যাতে তেওঁলোকে ভালকে ফৰ্মখন ফিল আপ কৰিব পাৰে তো এইখিনি আছিল আজি লৈ দিছো জয় আই অসম ভাৰত মাতা কি জয়